এতিয়া সুধাকণ্ঠ ভূপেন হাজৰিকাৰ লগত আপোনাৰ বৰমইনা সকলোৰে সুধাকণ্ঠ আপোনাৰ আৰু কি স্মৃতি জড়িত হৈ আছে চমুকৈ কওকচোন, মানে কি মনত ৰখা আমাক আমনি দিব পৰা? এদিন মানে কত মনৰ পৰিছে, আমাৰ ঘৰত বন্ধুকেইটা আছিলে, হয় তাৰপিছত ৰুদ্ৰ আমাৰ ঘৰত থাকে, ৰুদ্ৰ বৰুৱা, মই, ৰুদ্ৰ বৰুৱা, হয় আৰু ভূপেন, আমি ঠিক কৰি চিকাৰলৈ যাম, হয় এটা বন্দুক, আমি তিনিটা ৰাতি 11-12 মান বজাত গ'লোঁ শ্বিলঙৰ লাবান পিকলৈ গ'লোঁ, তাৰপৰা শলগছৰ তলে তলে গৈ এঠাইত জুৰি এটা আছে, জুৰি দাঁতি বহি তালৈ পহু আহে, তাৰপিছত গৈ পেলাই বহি পেলাই তাত কথাও পাতিছোঁ, চুৰত খাই খাই বহি আছোঁ আৰু, ক'ত পহু আহে, পহু চহু নাহিলে, গোটেই ৰাতি তাত বহি গুচি আহিলোঁ আৰু, বন্দুকটো এনেই ফুটালোঁ আৰু, সেইটো সেইদিনা ভূপেন আছিলে, এই বোলা হ'ব, ঠিক এটা গল্প কৈছিলোঁ কি, চাৰিটা চিকাৰী গ'ল চিকাৰ কৰিবলৈ, তিনিটা বন্দুক নুফুটে, অকল এটাহে ফুটে, সেই চাৰিটা বন্দুক লৈ গৈছিলে মানে, বুজিছে নাই, তাৰমানে এটাই কাম কৰে, চাৰি তিনিটা এনেই গৈছে, এনেই গৈছে লগত। ভূপেনে গল্প কিমান শুনিবা, ভূপেন দা বৰশী বাই খুব ভাল পাইছিলে নহয়, বৰশী বাই আৰু ৰান্ধি বাঢ়ি খুব ভাল পাইছিল, ভাল পাইছিলে, আৰু মাছ খাই খুব ভাল পাইছিলে। আকৌ খুৰা, ধীৰা হাজৰিকা পৰিচয় অকল আপোনাৰ পত্নী নহয়, তেখেতৰ এটা অতি গৌৰৱময় সুকীয়া পৰিচয় আছে, প্ৰথম অসমীয়া মহিলা পাইলট, আপোনাৰ অনুভৱ কেনে? এনেকুৱা এগৰাকী আপুনি মহিলাক বিয়া কৰাইছে, এনেকুৱা এজনী ছোৱালী বিয়া কৰাইছিলে, আৰু এটা কথা, তাৰপিছত দেখোন তেখেতে সেই আৰু চাকৰিটো তেওঁ পুনৰ আৰু কৰিবলৈ নিবিচাৰিলেনে, বা আপুনি নিদিলে, কথাটো কি? মই নিদিয়া নহয়, মই সদায় তেওঁক এনকাৰেজ কৰিছিলোঁ যে যিটো কৰিবলৈ বিচাৰে কৰিবই লাগিব, শেষ কৰি পেলাব কামটো, তাৰপিছতে তেওঁৰ প্ৰাইভেট পাইলট লাইচেঞ্চখন আছিলেই, কোম্পানীত কাম, ইংলিছ ইলেক্ট্ৰিক কোম্পানীত কামো পালে, পাইলটৰ কাম, এটা প্ৰাইভেট পাইলট, তাৰমানে মোক খবৰ দিলে যে ইউল বি গ্লেড টু ন' যে তোমাৰ ৱাইফে এইটো চাকৰি পাইছে, মই খুব বঢ়িয়া লাগে, আৰু কৈছে কি কালি নে পৰহিলৈ পেৰিছলৈ যাবলৈ মিটিং আছে, ডিৰেক্টৰক লৈ যাব লাগে, মই যে এই কথাটোতো বৰ বেয়া হ'ল, গতিকে তেওঁক ক'লোঁ যে তুমি একচেপ্ট নকৰিবা কামটো বৰ্তমান, কাৰণ বিয়া কৰাৰ পিছত ঘৈণীজনী গুচি যাব, ডাইৰেক্টৰৰ মিটিং আছে পেৰিছত, ব্ৰাছেলছত, সেইবিলাক ঘূৰি ফুৰিব লাগিব ন, তাৰমানে যিহেতু বৰ ঠিক নহয় চাকৰি, গতিকে চাকৰিটো এৰিবলগীয়া হ'ল, তাত সেই বিগিন হেড প্ৰাইভেট পাইলট মানে প্ৰাইভেট হেৰি কিছুমান আছে, তাতে কিছুদিন এৰি পেলাই চলালে, কিন্তু খৰচ নোৱাৰোঁ মানে মেইনটেইন কৰোঁ, বহুত হৈ যায়, গতিকে সেইটো এৰি পেলাই ঘৰৰ পৰা চিঠি লিখিলে যে এতিয়া আৰু হেৰি এৰোপ্লেন উৰোৱাতকৈ এতিয়া ন আকাশ বৈমানিকত তাত সেইটো কৰাতকৈ বৰ্তমান এৰোপ্লেন চলোৱাতকৈ ঘৰ চলোৱাই দৰকাৰ মানে, গতিকে কনচেনট্ৰেট কৰা হ'ল ঘৰ চলোৱাটোত। সঁচাই বহুতো মহিলা আছে এই সংসাৰৰ মাজত সোমালে মানে বাধ্যত পৰি চেপা খাই কিছুমান বস্তু মানে আঁতৰি আহিব লগা হয়, সেইটো ঠিকেই। আপুনি এতিয়া কি কামত ব্যস্ত আছে খুৰা? মোৰ ডাঙৰ কাম কিছুমান আছে, ই আধা কৰা কামবিলাক যে আছে, যিবিলাক গীত, 82টা গীত কলাক্ষেত্ৰত এনেই সোমাই আছে, সেইখিনি গীতক মই জীৱন দি পেলাই হেৰি কৰি অসমীয়া ৰাইজলৈ আকৌ দিম বুলি ভাবি আছোঁ, এইবাৰে কৰিব লাগিছিল, কিন্তু মই দুমাহ মোৰ শৰীৰ ঠিক নহয় মানে, মোক বেমাৰী যেন নেদেখে, কিন্তু বেমাৰী যেন আপোনাক কেতিয়াও নেদেখে খুৰা, গতিকে কামত লাগিব পৰা নাই, এই গানখিনি মই ভাবিছোঁ এতিয়া ভাবিছোঁ ৱৰ্কশ্বপ কৰি ল'ৰা ছোৱালীবিলাকক শিকাই দিওঁ, সঁচাই অতি ধুনীয়া গীত, মোৰ মন যায় গোটেইখিনি গান তোমালোকক শুনাম যেন গাই গাই এটা এটাকৈ। আপুনি অসমলৈ আহে প্ৰায় ছমাহ বিৰতিৰ মূৰত আহে, আপুনি অসমখন কেনেকুৱা দেখিছে, আপোনাৰ চকুৰে চাই আপুনি আমাৰ কোনবিলাক দোষ দেখিছে, কিমান পৰিৱৰ্তন দেখিছে, ইতিবাচক নেতিবাচক, অসমৰ ওপৰত কওকচোন, কোনবোৰ কথাই আপোনাক দুখ দিয়ে অসমৰ? প্ৰথম কথা, মোৰ অসমখন সেই সেউজীয়া দেশখন,
আৰু যেতিয়া ভাবোঁ যে মোৰ সেই সৰু সৰু লুং লুঙীয়া ৰাস্তাটো নাইকিয়া হৈ গ'ল, তাৰ ঠাইত একে 4 লেন গাড়ী যোৱা হ'ল, সেই গাঁওখন ক'লৈ গ'ল নেজানো। সেই গাঁৱৰে জুৰিটোৰ পাৰত শিলগুটি এটা আছিল, শিলগুটিৰ ওপৰতে হৰিণাটো জাপ মাৰি গুচি গ'ল, সেইবিলাক ক'লৈ গ'ল, একো নাই। সেইকাৰণে আই সুধোঁ সেইবিলাক দেশ ক'লৈ গ'ল, আইতা সেই গাঁওখন ক'লৈ গ'ল, সেইবোৰৰ ওপৰতে লিখিছে আপুনি কিতাপখন নহয়? সেইবিলাকেই একো নাইকিয়া হৈ গ'ল। ধৰক নঙলাত এটা চৰাই আহি পেলাই বালিমাহীটো পৰিছিলে, মই এনেকৈ চাওঁতে উৰি গুচি গ'ল। এতিয়া মই আই সুধি সেই চৰাইটো ক'লৈ গ'ল, সকলো বিচাৰি খাওঁ হাৱা ধৰি কোনো কটোৱা যে নোহোৱা হ'ল, আইতা সেই গাঁওখন ক'লৈ গ'ল। এনেকুৱা গোটেই কবিতাটো সেই তেনেকুৱা আৰু, ইটো মনত পৰিছে, মাঘ বিহুলৈ মনত পৰিছে, বহাগ বিহুলৈ মনত পৰে। আপুনি তাত মাঘ বিহু পাতিছিলে লণ্ডনত, কওকচোন আপুনি কেনেকৈ পাতিছিলে, আপুনি চুমুকৈ কওকচোন, মেজি জ্বলালে কেনেকৈ সম্ভৱ হ'লে সেইটো? অঁ সেই দোকানত পায় ন কাপোৰ নুৰিবা যে থানবিলাক বিয়েলকৈ ভিতৰত যিটো আছে গোল চুঙা হয় এটা, হয় হয় চুঙাটো, সেই চুঙাটো প্ৰায় ইমান ডাঙৰ মানকৈ কাটি খৰি কৰিছোঁ, ইডালৰ পৰা সিডালখিনিত জাপি জাপি ওখ কৰিছোঁ ষ্টেজত দেই, সেইটো হলৰ পৰা যাতে দেখি থাকে। তাৰ দাঁতিত ৰঙা ৰঙা কাগজ দিয়াৰ মাজত এখন ফেন, ফেনখন মাৰিলে সেই দাঁতি দিয়ে কাগজবিলাক ওপৰলৈ উৰি থাকে এনেকৈ। তাৰ এটা ৰঙা লাইট দিছোঁ, দি পেলাই এতিয়া আমাৰ ৰাইজক কোৱা হ'ব যে এতিয়া আমি মেজি জ্বলাম, আমাৰ প্ৰগ্ৰেম আৰম্ভ কৰিম। তাৰপিছতে মই চুৰিয়া তুৰিয়া পিন্ধি ডিছলাৰ এটা আনি পেলাই আঁঠু কাঢ়ি ডিছলাৰ কাঠি মাৰিছোঁ, ইফালে বেকগ্ৰাউণ্ডত আমাৰ মহিলাসকলে উৰুলি দিছে, দবা শংখ চব বাজিছে। তাৰপিছত জুই জ্বলিছে, লাইটটো জ্বলি গ'ল, প্ৰথমতে অকণমানি লাইটটো জ্বলিছে, ডাঙৰকৈ জ্বলিছে আৰু তেতিয়া জুইকুৰা জ্বলিছে আৰু মেজিটো পূৰাকৈ জ্বলিছে। আৰু সেইটোৱেই জ্বলি থাকিলে মানুহে কিমান ক্লেপ দিছে, মোৰ ভাল লাগিলে যে সঁচা সচি মই মেজিটো আমাৰ মানুহক দেখুৱাব পাৰিলোঁ। সঁচা এইটো মানে উল্লেখযোগ্য এটা কাম নহয়? আৰু আপোনাৰ কিমান মনত পৰিছে, আপুনি কেনেকৈ মেজিটো তাত মানে সকলো লগত চিনাকি কৰি দিছে, সঁচাই এইটো ক'ব লাগিব। খুৰা, আপোনাক যদি 2 বছৰৰ বাবে অসমৰ সংস্কৃতিৰ দায়িত্বটো আপোনাক দিয়া হয়, আপুনি কোনবিলাক পৰিৱৰ্তনৰ ওপৰত গুৰুত্ব দিব? মই আগফাল নকৰোঁ, সেই সৰু সৰু ল'ৰা ছোৱালীবিলাকক ডাঙৰ কৰিবলৈ মাক দেউতাক ক'ম যে সিহঁতক প্ৰথমতে মানুহ কৰা ভালকৈ, বহুত কৰিবলগীয়া আছে দেশৰ কাম। কিন্তু 2 বছৰত মই ভাবিবহে পাৰিম, কামটো কৰি শেষ কৰিব নোৱাৰিম 2 বছৰ তথাপিও। কিন্তু শিকাব লাগিব এটা কথা, মই এইটো কথা ভাবিছিলোঁ যে দেশখন যদি মই সঁচাই ভাল কৰিব লাগে মোক 10 বছৰ সময় দিয়া, আৰু প্ৰত্যেক স্কুললৈ গৈ সৰু সৰু ল'ৰা ছোৱালী মই আজিৰ পৰা শিকাম যে তোমালোকে সদায় সঁচা কথা ক'বা, মিছা কথা নক'বা, অমুক আনক অপকাৰ নকৰিবা, চব এইবিলাক শিকাব লাগিব ল'ৰা ছোৱালীবিলাকক। সিহঁতে এইটো বুজি পাব মিছা কথা কিয় ক'বা, কিয় নক'বা, ক'লে কি হ'ব, এনেকুৱা সেই সিহঁতক শিক্ষা দি 3 বছৰ 4 বছৰ 5 বছৰ 8, 9, 10 বছৰত সিহঁত ডেকা হ'ব। তেতিয়া আমি যিবিলাক বৰ্তমান কলা সংসাৰত আছোঁ সেইখিনি ডাঙৰ হৈ যাব, তেওঁলোকৰ ভাগ নাথাকিব। এই উঠি অহা যিখিনি ডেকা, আচল ডেকা, দেশৰ ভাৰ ল'ব পাৰিব, সিহঁত যেতিয়া সেইখিনি হ'ব তেতিয়া গোটেইখনে কোনেও মিছা কথা নকয়। দেখোঁ যে আৰু প্ৰত্যেক অসমীয়া শুদ্ধ অসমীয়া কৈছে, মিছা কথা নকয়। উদাহৰণস্বৰূপে মোলৈ ফোন এটা আহে, অনবৰতে ফোন কৰি আছে, কিবা মই লিখি আছোঁ আছে, তাৰ ল'ৰাটো ক'লোঁ ফোনটো ধৰ মই নাই বুলি কওঁ, মই কৈছোঁ দাদী মই কিয় ক'ম, তই ইয়াতে আছ ওচৰতে, না বুলি নকয় মানে, মই কৈছোঁ নাই বুলি কৈ দিওঁ ফোনটো থৈ দে, যে নাই মিছা কথা কেনেকৈ ক'ব, মিছা কথা নকয়। আমাৰ ল'ৰা ছোৱালী মিছা কথা ক'ব নাজানে, আচৰিত কথা নহয়নে, মিছা কথা ক'ব নাজানেতো এতিয়া আজিকালিৰ দিনৰ কাৰণে। এই বস্তুটোৱে মই বিচাৰোঁ যে আমাৰ সকলোৱে এইটো মাক বা দেউতাকে সিহঁতক এই চব শিকাওক, লোকৰ উপকাৰ কৰিবা, প্ৰতিদান নিবিচাৰিবা, মিছা কথা নক'বা, সদায় সত্য কথাত থাকিবা, এনেকুৱা ধৰণৰ কথা, বেমাৰী দেখিলে শুশ্ৰূষা কৰিবা, এনেকুৱা ধৰণৰ কথাবিলাক যিবোৰ মানে নৈতিকতাৰ লগত জড়িত কথাবিলাক নহয় জানো। খুৰা,
আপুনি বিহু বৰ ভাল পায়, মই জানো বিহু গীত বহুত লিখিছেও। এতিয়া বিহুলৈ বেছি দিন নাই, এমাহেই নাই, কুলি কেতেকী আহি পালেহি, এটা বিহু শুনাওক আমাৰ। আপোনাৰ মুখৰ বিহুটো যদি এটা কুলি নুশুনো অসম্পূৰ্ণ হৈ থাকিব তেতিয়াহ'লে। পিছে এটা কথা, ভুল কি, বিহু গীতটো মোৰ কণ্ঠত, কণ্ঠ মানে ডিঙিত ভালকৈ নুশুনি, কাৰণ মই আধুনিক গান গাইছিলোঁ, লাভ চংছ বেছিভাগ গাইছিলোঁ, গতিকে এতিয়া সেই থেমছ নৈ পাৰতে বিহু গীত গাবলৈ অখজা অখজা লাগে যায়, সেইটো মই বিহু গীতেই কৰিছিলোঁ, সুৰটোও সেইটোৱে কৰিছিলোঁ, কিন্তু থেমছ নৈ পাৰতে বিহু গীত গাবলৈ অখজা অখজা লাগে, তথাপি চিঞৰো বিহু গীত এফাকি জানোচা লুইতে শুনে, থেমছ নৈ পাৰতে বিহু গীত গাবলৈ অখজা অখজা লাগে। তাৰপিছতে ও মইনা চেনাই পথৰ হাঁহি কৰিলে কোনে, মইনা চেনাই পথৰ হাঁহি কৰিলে কোনে, এই আপুনি সৰুতে কোনটো মনত থকা এটা গীত, বিহু গীত এটাৰ কথা ক'ব নেকি, সৰুতে গোৱা? সৰু সৰু কালত আমাৰ ইলনা বাইদেউ, ডেইজি বাইদেউ, বুঢ়ী বাইদেউ আছিলে, সৰু সৰু ল'ৰা ছোৱালীবিলাকক আমাক গান শিকাইছিলে, সৌ মেজৰ ওপৰত তাক তুমি চোৱা, সৌ মেজৰ ওপৰত এটা সৰু ঘণ্টা সময় দিয়ে চোৱা, তাক তুমি চোৱা, সৌ মেজৰ ওপৰত, এইটো এটা বন্ধু কেনেকৈ শব্দ কৰে, শব্দ কৰে, শব্দ কৰে, বন্ধু কেনেকৈ শব্দ কৰে, ৰজাৰ জন্মদিনত ধুম, সেইবুলি ক'ব লাগে লাহ দেই। আৰু আৰু এটা আছে, মাছবিলাকে পানীতে সাঁতুৰিছে সুখেৰে, আকৌ ওপৰ আকৌ তলত, আকৌ পোনে আকৌ বেকা, দেখা কেনে আনন্দে সিহঁতে খেল কৰিছে, দুটি সৰু বেং জঁপিয়াই পানীত হাপতি হাপতি হা, পুখুৰীৰ পাৰত বহি থাকো মাছৰ খেলা সুখে দেখো, পাছে জাপ মাৰি পৰো পানীত হাপতি হাপতি হা, এইবিলাক সৰু কালৰ গান। অতি সুন্দৰ খুৰা, অতি ভাল লাগিল আজি আপুনি সকলো কাম এফলীয়া কৰি আমাক ইমান ধুনীয়াকৈ সংগ দিলে, আৰু আপুনি যিখিনি কাম হাতত লৈছে সেই হাতত লোৱা কামখিনি আপোনাক সুস্থাৰুৰূপে শেষ কৰিব যাতে পাৰে সোনকালে, আৰু সৰু সৰু ল'ৰা ছোৱালীক লৈ আপুনি যি কল্পনা কৰিছে, সদায় সঁচা কথা কোৱা, নৈতিকতাৰ শিক্ষা দিয়া, এনেকুৱা এখন সমাজ আকৌ গঢ়ি উঠক, আপোনাৰ স্বাস্থ্য আৰু ভাল হওক, একে কৈ পেলাই আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ, আজিলৈ সামৰণি। মোৰ ফালৰ পৰা ধন্যবাদ জনালোঁ আৰু, ইমান সুবিধা দিলা, বহুত নক পাহৰি যোৱা কথা মনত পেলাই দিলা, সেইকাৰণেও বহুত ধন্যবাদ, আৰু অসমীয়া ৰাইজক তোমাৰ ইয়াৰ যোগেদি সকলোকে মোৰ নমস্কাৰ জনালোঁ, এই ধন্যবাদ।